Hello students, welcome back to the channel. আজি বহু দিনৰ মূৰত এটি নতুন ভিডিঅ'লৈ আহিছো। আজিৰ আমাৰ টপিকটো হ'ল ৰেষ্টৰেশ্যন ড্ৰামা, যিটো FIUGP Gauhati University English Major ফাৰ্ষ্ট সেমিষ্টাৰৰ সেকেন্ড ইউনিটত আমি পঢ়িব লাগিব। As you know, English literature-ক কেইবাটাও লিটাৰেৰী পিৰিয়ডত ভাগ কৰা হৈছে, যেনে এলিজাবেথান এজ, জেকবিয়ান এজ, etc. আজি আমি ৰেষ্টৰেশ্যন ড্ৰামাৰ বিষয়ে জানিম, which belongs to the restoration period or age. First, আমি জানিব লাগিব what does restoration actually mean or why is it called the restoration period. 1660 to 1700 or এই সময়ছোৱাক restoration period বুলি কোৱা হয়। The period marks the re-establishment of the monarchy in England under Charles II, son of Charles I, after the Commonwealth period ruled by Oliver Cromwell. এই সময়ত ইংলেণ্ডত monarchy অৰ্থাৎ ৰাজতন্ত্ৰ ৰিষ্ট'ৰ হয়, পুনৰ প্ৰতিষ্ঠা হয় চাৰ্লছ IIৰ শাসনকালত আৰু ষ্ট্ৰিক্ট পিউৰিটান ৰুলৰ এণ্ড হয়। 1642ত পিউৰিটান শাসনৰ সময়ত যেতিয়া অলিভাৰ ক্ৰমৱেল শাসনত আছিল, ইংলেণ্ডত সকলো পাব্লিক থিয়েটাৰ বেন কৰি দিয়া হৈছিল, কাৰণ তেওঁলোকে ষ্টেজ প্লেবোৰ ইমমৰেল, চিনফুল বুলি ভাবিছিল, মৰেলি কৰাপ্ট বুলি ভাবিছিল। 18 ইয়াৰ্ছলৈকে থিয়েটাৰ একেবাৰে বন্ধ হৈ আছিল আৰু এই সময়খিনিক ইণ্টাৰেগনাম পিৰিয়ড বুলি কোৱা হয়। কিন্তু 1660ত কিং চাৰ্লছ II এক্সাইলৰ পৰা ফ্ৰান্সলৈ ঘূৰি আহে টু ৰিষ্ট'ৰ মনাৰ্কি। মানুহে তেওঁক মেৰী মনাৰ্ক বুলিও কৈছিল, মানে হেপী মনাৰ্ক, কাৰণ তেওঁ মিউজিক, পাৰ্টিজ, আৰ্ট এইবোৰ ঘূৰাই আনিছিল আৰু থিয়েটাৰ ৰিঅ'পেন কৰিছিল। কিন্তু এইবাৰ এই থিয়েটাৰ জেনেৰেল পাব্লিকৰ বাবে নাছিল, অনলি কোৰ্ট এলাইট আৰু ৱেলডি এৰিষ্টক্ৰেচিসকলৰ বাবেহে আছিল। ৰেষ্টৰেশ্যন থিয়েটাৰত মেইনলি দুটা মেজৰ জনৰাছ দেখিবলৈ পোৱা যায়, কমেডি অফ মেনাৰ্ছ, মষ্ট ইম্পৰ্টেণ্ট টপিক, এণ্ড ৰেষ্টৰেশ্যন হিৰ'ইক ড্ৰামা বা ট্ৰেজেডি। দ্য মষ্ট পপুলাৰ প্লেজবোৰ আছিল কমেডি, যাক আমি কমেডি অফ মেনাৰ্ছ বুলি জানো। দিছ ৱাজ দ্য ডমিনেণ্ট জনৰা অফ দ্য এৰা। মেইন জনৰা সেই সময়ত এইটো আছিল বুলি ক'লেও ভুল নহ'ব। ইয়াতে মই তোমালোকক জনাই থওঁ যে যদি তোমালোকে নাজানা জনৰা বুলি কাক কয়, তেনেহ'লে মই কৈ দিওঁ, জনৰা হৈছে এটা কেটেগৰী বা এ টাইপ অফ ৰাইটিং। এই প্লেজবোৰে আপাৰ ক্লাছ বিহেভিয়াৰ, ছ'চিয়েল হিপক্ৰেচি, ৰোমেণ্টিক এফেয়াৰ্ছ এটচেট্ৰাৰ ঠাট্টা কৰিছিল, মক কৰিছিল। বেচিকেলি এই প্লেজবোৰত হিউমাৰ ইউজ কৰি আপাৰ ক্লাছ বিহেভিয়াৰ আৰু মেনাৰ্ছক মক কৰিছিল। 3 key features to write in your exam: wit and repartee. ইয়াত কেৰেক্টাৰ্ছবোৰৰ মাজত ফাষ্ট, চাৰ্কাষ্টিক ৱেত ডাইলগ ডেলিভাৰী দেখিবলৈ পোৱা যায়, গছিপ, এক্সচেঞ্জ অফ ইনচাল্টছ এটচেট্ৰা দেখিবলৈ পোৱা যায়। ইয়াত একশ্যন খুব কম হয় আৰু ডাইলগ বেছিকৈ দেখিবলৈ পোৱা যায়। নম্বৰ 2, ষ্টক কেৰেক্টাৰ্ছ। ইয়াত আমি সদায় এটা ফপ, এ ফেশ্বন অবচেছড ফুল এণ্ড ৰেক, দ্য চাৰ্মিং লিবাৰ্টাইন দেখিবলৈ পাওঁ। নম্বৰ 3, মেৰিজ ভাৰ্চেছ মানি। ৰিলেশ্যনশ্বিপবোৰ ফাইনেন্সিয়েল ডিল হিচাপে দেখুওৱা হয় ৰাদাৰ দেন ৰোমেন্স। ফাৰ্ষ্ট ৰিমেম্বাৰ প্লেজ দ্য ৱে অফ দ্য ৱৰ্ল্ড বাই উইলিয়াম কংগ্ৰিভ, সুপ্ৰিম মাষ্টাৰপিচ। দ্য কাণ্ট্ৰি ৱাইফ বাই উইলিয়াম উইখাৰলি। কমেডিৰ লগতে হিৰ'ইক ট্ৰেজেডিও আমি এই পিৰিয়ডত দেখিবলৈ পাওঁ। যিহেতু জন ড্ৰাইডেনে এই পিৰিয়ড ডমিনেট কৰিছিল, সেই এই এজটোক এজ অফ ড্ৰাইডেন বুলিও কোৱা হয়। হিৰ'ইক ট্ৰেজেডিজবোৰ আছিল গ্ৰেণ্ড প্লেজ ৰিটেন ইন ৰাইমড হিৰ'ইক কাপলেটছ ফ'কাছিং অন থিমছ অফ লাভ এণ্ড অনাৰ। ইয়াত আমি লাৰ্জাৰ দেন লাইফ হিৰ'জ দেখিবলৈ পাওঁ, হিৰ'ৰ লাইফত ঘটা ট্ৰেজিক ইভেণ্টছ, ডাউনফল এটচেট্ৰা। ড্ৰাইডেন্স দ্য কনকুৱেষ্ট অফ গ্ৰেণ্ডা এণ্ড অল ফৰ লাভ এটচেট্ৰা হ'ল ইয়াৰ এক্সাম্পল। এই প্লেজবোৰ ৰিয়েলিটিতকৈ বেছি গ্ৰেণ্ড হোৱাৰ বাবে, বেছি এক্সেজাৰেট কৰাৰ বাবে বা আনৰিয়েলিষ্টিক দেখুৱাৰ বাবে জৰ্জ ফিলাৰ্ছে হিৰ'ইক ট্ৰেজেডিক মক কৰি ফেমাছ পেৰেডি লিখিছিল, যাৰ নাম হ'ল দ্য ৰিহাৰ্চেল। তাৰোপৰি ৰেষ্টৰেশ্যন পিৰিয়ডে 3টা ডাঙৰ বা মেজৰ ৰেভলিউশ্যন আনিছিল, চেঞ্জ আনিছিল ষ্টেজৰ ক্ষেত্ৰত। এই সময়ত প্ৰথমবাৰৰ বাবে প্ৰফেশ্যনেল ৱমেন এক্ট্ৰেছ ষ্টেজত দেখিবলৈ পোৱা গৈছিল। বিফৰ 1660 ফিমেল ৰ'লছবোৰো য়ং ল'ৰাবোৰেহে প্লে কৰিছিল। নম্বৰ 2, ইনড'ৰ থিয়েটাৰ্ছ। ইনড'ৰ থিয়েটাৰ্ছ বনোৱা হৈছিল লাইক ডিউৰি লেন থিয়েটাৰ, য'ত পেইণ্টেড মুভেবল বেকগ্ৰাউণ্ড, আৰ্টিফিচিয়েল লাইটিং এটচেট্ৰা ইউজ কৰা হৈছিল, যেনেকৈ আমি আজিকালিৰ দিনতো দেখিবলৈ পাওঁ। নম্বৰ 3, আফ্ৰা বেন হ'ল ফাৰ্ষ্ট প্ৰফেশ্যনেল ফিমেল প্লে ৰাইট ইন ইংলিছ হিষ্ট্ৰী। তেওঁৰ প্লে দ্য ৰোভাৰক ৰেষ্টৰেশ্যন কমেডিৰ ক্লাছিক এক্সাম্পল বুলি ক'ব পাৰি। আজিৰ ভিডিঅ'টোত ইমানেই। আগলৈ আৰু চিলেবাছ ৰিলেটেড টপিকছৰ ওপৰত ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। গুড লাক ফৰ ইয়াৰ ছেমিষ্টাৰ এক্সামছ। ষ্টে কানেক্টেড টু গেট আপডেটেড।